Subscribe now, City Events YouTube channel. অতিকৈ চেনেহৰ মুগাৰে মহুৱা, অতিকৈ চেনেহৰ মাকো, অতিকৈ চেনেহৰ বহাগৰ বিহুতি নেপাতি কেনেকে থাকো। গংগাৰ তীৰত উজনি নামনি অসমৰ অতিকৈ আদৰৰ ৰঙালী বিহু উদযাপন থলীত আমন্ত্ৰিত সন্মানীয় অতিথি তথা মঞ্চৰ সকলো দৰ্শক ৰাইজক মই কলকাতা অসমীয়া সাংস্কৃতিক সন্থাৰ হৈ কান্ধৰ ফুলাম গামোচা অন্তৰৰ শ্ৰদ্ধাৰ শৰাইৰে আদৰণি জনাইছোঁ আৰু নৱবৰ্ষৰ ওলগ জনাইছোঁ। বিহু উদযাপন এক পৰম্পৰা, লৈতপুৰৰ সাংস্কৃতিক চৰিত্ৰ মুগা সূতাৰ মহুৱাৰ দৰে চিত্ৰবিহীনভাৱে পাক হৈ আৰু মাকোৰ নিচিনা দিক পানী এক কৰি সুন্দৰ ৰঙীন বস্ত্ৰ দৰে অসমীয়া সমাজক সজাই ৰাখিছে সুদূৰ অতীতৰ পৰা। প্ৰদেশত থাকিলেও ৰঙালী বিহু উদযাপনেৰে বিহুৰ আনন্দ উল্লাসেৰে মুগাৰ মহুৰাৰ দৰে এক হৈ মাকোৰ নিচিনাই সকলোকে আপোন কৰিবলৈ আমি আজি গংগাৰ বাকৰিত আয়োজন কৰিছোঁ ৰঙালী বিহু। বহাগ মাটি এইটো ঋতু নহয় এটি মাহ, ই অসমীয়া জাতিৰ আয়ুৰেখা, জনজীৱনৰ ঐক্য, সংস্কৃতিৰ মানদণ্ড, সংকল্প নিৰ্ণয় ভেটি। গতিকে আজিখনত শ্ৰদ্ধেয় বিহুপ্ৰেমী ৰাইজ, কলকাতা অসমীয়া সাংস্কৃতিক সন্থা আপোনালোকৰ সন্থা বুলি গণ্য কৰিবলৈ আবেদন জনাইছোঁ। আপোনালোকৰ আশীৰ্বাদ আমি বিচাৰিছোঁ আৰু আপোনালোকৰ পৰামৰ্শৰে এই অনুষ্ঠানটো যাতে সদায় জীৱিত থাকে তাৰ কাৰণে আমাক আৰু আমি বিচাৰোঁ আমাৰ এই ঐক্যমঞ্চ ছাতিৰ দৰে ৰদ বৰষুণৰ পৰা ৰক্ষা সময়ত সহায়ৰ সাৰথি হ'ব পাৰে আমাৰ সকলোৰে। ৰাইজ আপোনালোক একমত নে? যদি একমত হয় হাততালিৰে মোক সঁহাৰি জনাওক। আমি মাথো অসমীয়াই নহয়, আমি ভাৰতীয়। গতিকে আমাৰ উচ্চমানৰ সংস্কৃতি ভাৰত তথা বিশ্বৰ চুকে কোণে লৈ যোৱা আমাৰ কৰণীয় বুলি আমি ভাবোঁ। তাৰে প্ৰয়াস পশ্চিমবংগত বাস কৰা লুইতপৰীয়া ডেকা গাভৰুৱে বিহুৰ বাদেও বিভিন্ন অনুষ্ঠান আদি উদযাপনেৰে আমাৰ জাতিৰ পৰিচয় কাণ্ডাৰী সত্যদাৰীসকলক শ্ৰদ্ধাঞ্জলি জনাবলৈ অনুষ্ঠান কৰা। কিন্তু ৰাইজোৱা অনুষ্ঠান কৰিবলৈ বিনা অৰ্থই জানো অনুষ্ঠান কৰিব পাৰি, সেয়ে মই ভাবোঁ বা মোৰ অনুভৱৰ কথা কৈছোঁ। আমি আমাৰ জাতীয় অনুষ্ঠান কৰিবলৈ কিয় আমি আনৰ হাত পাতিব লাগে? কিয় আমি নিজৰ ধন খৰচ কৰি আমাৰ জাতীয় অনুষ্ঠান কৰিব নোৱাৰোঁ? আমি সকলোৱে জানো ভাৰতৰ প্ৰধানমন্ত্ৰীদেৱে এটা যোজনাৰ কথা প্ৰকাশ কৰিছে, ইণ্ডিয়ান আৰ্মি বেটেল কেজুৱেলিটিজ এণ্ড ৱেপন পাৰ্চেজ। এই যোজনাৰ বেংক একাউণ্টত 130 কোটি দেশবাসী, 100 কোটি লোকে 1 টকা এদিনত জমা কৰিলে এদিনত 100 কোটি হ'ব, এমাহত 3000 কোটি হ'ব আৰু এবছৰত 37000 কোটি হ'ব। কলকাতাবাসী লুইতপুৰীয়া এনেদৰে ধন জমা কৰিব নোৱাৰেনে? তেনেদৰে সংগ্ৰহ কৰা টকাৰে বিহু কি অন্য কামো কৰিব পাৰিম, যেনে বিভিন্নজনক বিপদৰ সময়ত অৰ্থসাহায্য, চিকিৎসা কিংবা দুখীয়া ছাত্ৰ ছাত্ৰী পঢ়া ইত্যাদিৰ বাবেও বিভিন্ন অনুষ্ঠান উদযাপন আদি। ৰাইজ, এয়া আমাৰ বিনম্ৰ অনুৰোধ আপোনালোকৰ ওচৰত। মই ক'ব বিচৰা নাই আমাৰ কোনেও আমাক টকা নিদিয়ে বুলি, হয়তো আমিয়েই টকা দিয়া সকলৰ ওচৰ চাপিব পৰা নাই। গতিকে এই মঞ্চৰ পৰাই আমি লুইতপুৰীয়া তথা অসমক ভাল পোৱা, অসমীয়া সংস্কৃতিক ভাল পোৱা সকলো ৰাইজকে দান বন্ধনীৰে দি আমাক উৎসাহিত কৰে যেন আমি আমাৰ জাতীয় অনুষ্ঠানবোৰ সুন্দৰভাৱে কলকাতা চহৰত অনুষ্ঠিত কৰিব পাৰোঁ। আজি বিহু বিহু কালি বিহু বিহু ঐ আমাৰ বিহু কাপুৰ্ণা, লগৰীয়াই সুধিলে কমে কে বুলি ঐ সৰুতে মৰিলে আই। মই নাভাবোঁ এনেদৰে কলকাতাৰ এই ডেকা গাভৰুসকলে ভাবিব নালাগিব আৰু আমি বিভিন্ন অনুষ্ঠান আপোনালোকৰ সহায়ত কৰি যাম। মই সকলোকে আকৌ পুনৰ ধন্যবাদ তাৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ, বিশেষকৈ পশ্চিমবংগ চৰকাৰক,
আমাক এই মঞ্চটো আমাৰ বিহু উদযাপন কৰিবলৈ দিয়াৰ কাৰণে, কলকাতা ডিডিকে দূৰদৰ্শন কেন্দ্ৰক আৰু আপোনালোক সকলোকে পুনৰ নমস্কাৰ সেৱা জনাই মই বক্তব্য সামৰিছোঁ। ধন্যবাদ। ৰং ভাল পোৱা সজাও ৰামধেনু
ধন্যবাদ। আগলি বাহরে গগন বজায়, লাহি কই হাহিরে মুখনি খজায়, সুপতি করি ঝুকালাহি মতি হরি, মুরুরে রাতি মিলাবু পরে কলি জাকারি, কেনে কই নকবানলো বা ঝুকায়, বিহুরে বতরক মুকে পুরুয়ায় উতলা
কোন সফুরার হাফর খুলি সদিয়াই দি সোমাল কেনি জিয়াধল মরাধল সুতত সোণর চেকুরা হানি ব্রহ্মপুত্র জঙ্গল আমার তয় তার সোণালী বাঘ তুর পলহতে জিয়ে কৃষকর স্বপ্ন কৃষ্টির বৃষ্টিত ঢল ভাঙি নামে তোর খেতেলির দুই পার বুকুত কিমানখন কলিজা কহিয়াই লৈ ফুরো ব্রহ্মপুত্র কেনেকৈ কেনেকৈ সহি থাক ইমানবোর যন্ত্রণা হতবোর জিয়া তেজ পুরা মগহর গুণ কিমান নিকা করে রাখিবি আর তোর দুই পার সে নাকি তয় বারে বারে উন্মাদ হ অকাঠির কঠিয়া পরা রজা ঘরক ভরাল ভরাব দিয় এয়া যে সময় তোর নাম আর স্বাভিমান ঘোষণা করার বুকুর হলিতা জ্বলায় তোর পশ্চিম পারত সে করেছো তুলসী জহার খেতি এইবার নামারিবি ভোকে ধোয়া ধান তোর বানে মরা প্রাণ সকল দুঃখ সামরি তোর মাজতেই আমি বিলীন হয়ে থাকো তয় যে আমার জীবনতকৈও বিশাল বিপুলাতয়ন বিশ্বত হে সুযোগ্য পুত্র অতুল্য অদম্য নমামি ব্রহ্মপুত্র নমামি ব্রহ্মপুত্র শান্ত তুমি খনে রুদ্র পলে পলে নব নব চিত্র ও চির প্রবাহিত বই যোয়া বই যোয়া ব্রহ্মারে পুত্র তুমি সৃষ্টিরে উৎস ও প্রণাম ব্রহ্ম পুত্র নমামি ব্রহ্ম পুত্র সেনেহরে ফুল ফুলে
ব্ৰহ্মাৰে পুত্ৰ তুমি সৃষ্টিৰে উৎস প্ৰণামু ব্ৰহ্ম পুত্ৰ নমামি ব্ৰহ্ম পুত্ৰ প্ৰণামু ব্ৰহ্ম পুত্ৰ নমামি ব্ৰহ্ম ভেঙা মেলি মেলি তোমাক খাই পঠিয়াও ধাপলে উপরে উঠি সাপ
পৰি চাপৰি ধানে তাই আছিলা খিলা চকলীয়া মুঠি ভেঙা মিলি মিলি তোমাক চাই পঠিয়াও থাপৰে ওপৰে উঠি ঋষিকা রয় চৌধুরী, ঋষিকা রয় চৌধুরী, মৃদুস্মিতা দে, প্রথমা মিস্ত্রি, মণিদীপা সরকার মুখার্জি, অমন মুখার্জি, লিপসা নায়ক, রাজীব বিশ্বাস, ত্রিয়াশা মণ্ডল, ঈশিতা চক্রবর্তী, আত্রেয়ী রয়, শ্রেয়সী মিস্ত্রি। Subscribe now, City Events YouTube channel.